Grabar. APPN or field hoy interview documentation checking please yeah hol apnaloka interview please for APPN or field hoy apnaloka babe ready for application. Thank you so much. I'm going to start for it. I'm going to play with you. Take this or that. ধুনীয়াকৈ দেখুৱাইছোঁ চাওক চিনাপ কৰিব গৈ আছে আপোনালোকে চাওক এইটোৱে চিনাপ আপোনালোকে ফৰ এপিপিএনত ইণ্টাৰভিউ যদিহে কৰিবলৈ আহে দিবলৈ আহে আপোনালোকে পাব আমাৰ বন্ধু এতিয়া লং জাম্প কৰি দেখুৱাব আপোনালোকক এইখন হ'ল লং জাম্পৰ প্লেচ এয়া ৰানিং কৰি আহিছে মানে জাষ্ট আমি এক্সাম্পলহে দিছোঁ ঠিক এনেদৰে আপোনালোকে ইয়াতে আহিলা